আজি বতৰটো ফৰকাল, কিন্তু মনটো বৰ ডাৱৰীয়া হৈ আছে। ৰোজ গাৰ্ডেনৰ বিভিন্ন ধৰণৰ গোলাপ ফুল দেখি আজি ৰিয়েলিটি হিট কৰি গ'ল। ৰেড, য়েল্ল', পিংক, হোৱাইট, বিভিন্ন ধৰণৰ গোলাপ, কিন্তু না আজিলৈকে মোক কোনোবাই দি পাইছে, না মই কাৰোবাক দিয়াৰ সৌভাগ্য পাইছোঁ। বাৰু এইবোৰ বাদ দিয়ক, মোৰ দুখৰ কাহিনী শুনাই আপোনালোকৰ পেট বেয়া নকৰোঁ। আজি আমি আহিছোঁ যোৰহাটৰ ৰোজ গাৰ্ডেন, এটা নতুন পদক্ষেপ। এম্বিয়েঞ্চটো ভাল লাগিল, কিন্তু পকৰিকেইটাত নিমখে কম হ'ল। এখন অ'পেন ৰেষ্টুৰেণ্টৰ সৈতে এটা পুখুৰীৰ ওপৰত জুপুৰি, বহিবলৈ কিছু বেঞ্চ, সৰু ল'ৰা ছোৱালীৰ কাৰণে পাৰ্ক আৰু চৌদিশে গোলাপৰ সুগন্ধ। মই আৰু মায়ে নতুন প্লেচবোৰ ভিজিট কৰি বৰ ভাল পাওঁ। কোনোৱে গম পোৱাৰ আগতে তাত গৈ দুখনমান চেলফি লৈ আপলোড দিয়া আৰু কোন জেগাত বুলি সুধিলে মেছেজটো চিন কৰি থৈ দিয়াৰ মজাই বেলেগ। ঘৰ পাইছিলোহিহে, লগৰকেইটাই মৰিয়নি যাওঁ বুলি ক'লে, ডোচা খাবলৈ যায় হেনো। মৰিয়নি জাংচনৰ 20 টকীয়া ডোচা ক্লাছ 11ৰ পৰাই আমাৰ প্ৰিয়, তেতিয়া পিছে 15 টকা আছিল। আপুনি যদি যোৰহাটত থাকি এবাৰ হ'লেও মৰিয়নি ডোচা খোৱা নাই, তেতিয়াহ'লে কিনো ডাঙৰ কথা, নাই খোৱা যদি নাই খোৱা আৰু। টাউনৰ 80 টকীয়া ডোচা খোৱাৰ আমাৰ বাজেট নাই। ঘৰৰ বিছনাৰ চুকৰ পৰা খেলিং খালাং টকাকেইটা খুচৰি উলিয়াই আনিছিলোঁ ডোচা খাম বুলি। 1 টকা 1 টকা ছেভিংছ কৰোঁ, মাহেকৰ মূৰত এবাৰ কিবা